আজিকালি মোবাইলবোৰ চাবই নোৱাৰা হৈছে। ছোৱালী বোৱাৰীবিলাকৰ ৰিলছ বনোৱাৰ কি মোচন ঐ। সিহঁতক দেখিলে চকু কপালত উঠে মোৰ। দেহা দেখুৱাই দেখুৱাই যিহে ভিডিঅ' বনাই ঐ। মনটো ভাল লাগক বুলি মোবাইলটোকে চাওঁ। সিহঁতে যিহে দেহা উলিয়াই উলিয়াই ভিডিঅ' বনাই ঐ। ঘৰৰ মানুহে একো নকয়ে নেকি, দেখিলেই খং উঠে। মা চালক। অঁ দিয়া। আজি দেৰিয়ে হৈ গ'ল, এইটো সেইটো কাম কৰিলোঁ যে। আৰু আপুনি তেতিয়াৰ পৰা কিনো ভুৰভুৰাই আছিলে? কিনো ভুৰভুৰাম? আজিকালি মোবাইলটোত ভিডিঅ' এটা চাব নোৱাৰা হৈছে। আজিকালি ছোৱালী বোৱাৰীবিলাকৰ ভিডিঅ' চাবই নোৱাৰি। বোৱাৰীবিলাককতো ক'বই ভাল, সিহঁতে মোৰ বোৱাৰী হ'ব লাগিছিল, একেবাৰে চিধা কৰি দিলোঁ হয়। বাইদেউ যে ভিডিঅ' বনাম কৈছিলে, ভিডিঅ' বনোৱা নহ'বগৈ আৰু। মাৰো নেখাওঁ, ভিডিঅ' নবনাওঁ। কৃষ্ণ কৃষ্ণ। ঐ সৰু বোৱাৰী, থৰ লাগি ৰৈ আছা যে, কি ভাবি আছা? নাই নাই মা, একো ভবা নাই, আপুনি চাহখিনি খাওকচোন। ইয়াৰ পৰা যোৱাই ভাল হ'ব, নহ'লে মাই বেছিকৈহে কথা শুনাই থাকিব। বাইদেউক কৈ আহোঁ কথা খাৰ। বাইদেউ কথা এটা হ'ল নহয়। কি কথা? আজি মাই ভিডিঅ' বনোৱাৰ কথা কৈছিলে নহয়। কি ভিডিঅ'? কি ভিডিঅ' হ'ব আৰু, এই আজিকালি যে ৰিলচ বনায়, আমিও যে বনাম ভাবিছিলোঁ, সেইবোৰ সকলো মিছা। মায়ে হেনো নিজৰ বোৱাৰী হ'লে পিঠি বহল কৰি দিলেহেঁতেন। এই তুমি বেছিয়ে চিন্তা কৰি আছা, মাক মই বুজাম নহয়। আৰু আমিতো ল'ৰাৰ লগত ভিডিঅ' বনাব নাযাওঁ, দুয়োজনীয়ে অকলে বনাম। আৰু তুমি দেখা নাই জানো, আজিকালি কিমানে ইনষ্টাগ্ৰামত ভিডিঅ' বনাই ভাইৰেল হৈ আছে, আমিও হ'ম আকৌ। অ' বাইদেউ, আমি ভাইৰেল নহওঁ নেকি? এই বাদ দিয়া তুমি এইবিলাক, ব'লা মই মাক ক'ম। দুইজনী একেলগে আহিলে যে, কিবা কথা আছিলে নেকি? মানে মা। কোৱা, কি মিজি মাজাংকি আছা? মানে মা, আপোনাৰ লগত কথা এটা আছিল। কি কথা? নহয় মানে মা, আজি দুপৰীয়া কি খাব তাকে সুধিব লৈছিলো আমি। কি খাম আকৌ, ভাত খাম আকৌ? হয় নেকি? অঁ দিয়ক তেতিয়াহ'লে, ব'লা। দুইজনীয়ে নহয়, মোক কি সুধিব আহে? বাইদেউ আপুনি দেখোন মাক কম বুলি কৈছিলে, কি হ'ল, নকলে যে? মইতো ক'বই খুজিছিলো, তুমি ভয় কৰা যে সেইকাৰণে নকলো। মাক এতিয়া আৰু এইবোৰ সুধি থাকিব নালাগে। কাইলৈৰ পৰা আমি উঠোতে বহুতে খাওঁতে সকলো সময়তে ভিডিঅ' বনাম, তেতিয়াহে ভাইৰেল হ'ম। আজি ইমান দেৰি হ'ল, বাইদেউ বা উঠিছেনে নাই? তাই আৰু সোনকালে নুঠে নহয়। এইফালে মাই নুঠোতে কেইটামান ৰিলচ বনাই ল'ব লাগিব, মায়ে উঠিলেতো এটাও ৰিলচ বনাব নাপাম। কিনো ফোনটো কাটি দিলে অ'। হেল্ল' হেল্ল'। অ' বাইদেউ উঠক আকৌ সোনকালে, মই ওপৰত আহিলোঁ। কি ওপৰত? ক'ৰ ওপৰত? আপুনি চুইচাইড কৰিব গ'ল নেকি? মই চাদৰ ওপৰত আছোঁ। এতিয়া ফোনটো কাটা, তুমিও একদম ফুল কেটাপত আহিবা, য়োগা কেটাপত আহিবা। কিন্তু হৈ গ'ল, বাইদেউটো চাগে পুৰা মেকআপ চেকআপ কৰি গৈছে, ৰিলচ বনোৱাৰ কথা আছে, তাতো আৰু ভাইৰেল হ'ব লাগিব। অলপ মেকআপ কৰি যাওঁ। হৈ গ'ল। মই আহি গ'লো। দিয়া দিয়া কামত লাগা। অ' বাইদেউ আপোনাৰ কি মোবাইল চোৱা ষ্টেণ্ড নাই নেকি? এতিয়া এইখনৰে কাম চলাইছোঁ, যেতিয়া ভাইৰেল হ'ম তেতিয়া ষ্টেণ্ড আনি ল'ম। দিয়া হ'ব দিয়ক। চেহেরা তেরা কলিও সি মুস্কান।
বাইদ এইটো ড্রেসত বহুত রিলস বনালো এতিয়া এটা কাম কৰো বলক কি কাম আমি মেখেলা চাদৰ পিন্ধি রিলস বনাব লক অ বলা বলা ভালকৈ রিলস বনাব লাগিব তেতিয়াহে ভাইরাল হ'ম অ শুনিছা মই যে ৰাতিপুৱা রিলসটো দিছিলো পাঁচটা লাইক আহিছে আৰু এটা কমেন্টো আহিছে হয় নেকি বলা বলা তেতিয়া হলে বলক ইহতে কাম বন সকলো এৰিলে এই জুৱাকালি খোৱা বাচন এতিয়ালৈকে ধোৱা নাই আজিকালি বোৱাৰীবোৰক মোবাইলে খালে আমাৰ কেইজনী গ'ল আৰু ৰখাতলে অ ইহঁত দুজনী ক'ত গ'ল আজি ৰাতিপুৱাৰ পৰা একো কাম বনো কৰা নাই এতিয়া বাৰটা বাজিলে সিহঁতৰ অকণো কাণ্ড জ্ঞান নাই বেলি আহি মূৰৰ ওপৰ পৰিল এতিয়ালৈকে মোক চাহ অকণ দিব লাগে যেন খবৰ নাই বাইদেউ বাৰটা বাজিল হে ভগৱান আজি দেখোন আমি একো কামেই কৰা নাই কি হ'ব এতিয়া বলক বলক কি কৰিছা এইবোৰ ঘৰৰ কাম বন এৰি আগতীয়াকৈ কাম বনবোৰ কৰি ল'ব লাগে তাৰপিছত যি কৰা কৰি থাকিবা কেইদিনমানৰ পৰা মন কৰিছো খালি ভিডিঅ' ভিডিঅ' তোমালোকৰ মতি গতি মই ভাল দেখা নাই শুনিলে নহয় বাইদেউ মায়ে কি ক'লে বলক আগত ঘৰৰ কাম বন কৰি আজৰি হৈ লওক তাৰপিছতো আমি ৰিলছ বনাব পাৰিম হেই তুমি এনেকে কেনেকে আগবাঢ়িবা ভাইৰেল হোৱাৰ কথা আছে আগত ভাত বনাও বলক ভাইৰেল পিছতো হ'ম নহলে শাহুমায়ে দুইজনীকে পিটিব এ ভাত হে এদিন নেখালেও কথা নাই শুনাচোন ট্ৰেণ্ডিঙত এটা ৰিল চলি আছে ব'লা সেইটো আমি বনাওঁ আজি ভাইৰেল হোৱাটো খাটাং হয় নেকি ঠিক আছে বলক আহা ইহঁতে যি খাই খাব মোৰ ভাগৰ ভাত কেইটামান বনাই মই খাই লওঁ এই মোবাইলবোৰে বোৱাৰীবোৰক শেষ কৰি দিছে ভাল কামত ব্যৱহাৰ কৰিলে ভাল কেইজনীমানটো পলাই গ'ল আমাৰ দুজনী নগ'লেই ৰক্ষা আজিকালি বোৱাৰীবোৰক দেখিছো নহয় দেহৰ আধা অংশ উলিয়াই ভিডিঅ' বনালেহে বনোৱা আৰু আমাৰ কেইজনীক সময় থাকোঁতে চিধা কৰি ল'ব লাগিব যদি তুমি মোক অকণমান ভালকৈ মেকআপ কৰি দিয়াচোন ৰিলচ বনোৱা কথা অকণমানটো ভাল দেখিব লাগিব তাতে আৰু আপোনাৰ গোটেই ডাৰ্ক চাৰ্কেল পৰিছে ৰ'ব লওকচোন চাওঁ চাওঁ মুখখন এনেকৈ জোঙা কৰি দিয়ক চোৱাচোন চোৱা এই ললিতা যে বহুত ভাইৰেল হৈ আছে এই খাওঁতেও ভিডিঅ' বনাই শুতেও ভিডিঅ' বনাই এটা কাম কৰিম দিয়া আজিৰ পৰা আমি দুয়ো খাওঁতেও ভিডিঅ' বনাম শুতেও ভিডিঅ' বনাম বাইদেউ এনেকৈ নবনাওঁ নেকি কথাটো বেয়া হ'ব এই একো নহয় অ' আমি ভাইৰেল হ'বহে লাগে এয়া ললিতাক দেখা নাই তাই কেতিয়া সকলোৱে চিনি পায় কিমান ভাইৰেল হৈ আছে ভিডিঅ'বোৰ বাইদেউ আপুনিয়ে বনাওক মই নবনাওঁ দিয়ক আমাৰ এখেতে গম পালে মোক পিঠি বহল কৰি দিব এই একো চিন্তা কৰিব নালাগে মই আছো নহয় একো নহয় কোনোৱে একো নকয় ব'লা ঐ ক'ত যাব ওলাইছা ক'ত যোৱা তোমালোক একো দৰকাৰ নাই ভিডিঅ' বনাব যাবলৈ তোমালোকৰ কি হৈছে হা বাবাহঁতে কষ্ট কৰি বাহিৰত কাম কৰিবলৈ গৈছে তোমালোকৰ দৰে এচাম বোৱাৰীয়ে ভিডিঅ' ৰিলছৰ নামত পাগল হৈ ফুৰিছা মানুহে ফূৰ্তি কৰিব লাগে নাচ গানো কৰিব লাগে কিন্তু ঘৰৰ কাম বন এৰি এনেকৈ ৰিলছ বনাই থাকিব নালাগে ভিডিঅ' বনোৱা মই মানা নকৰোঁ কিন্তু সময়মতে ঘৰৰ কামখিনিও কৰিব লাগে নাচা গান গোৱা তোমালোকে এইবোৰ যি কৰা কৰা ময়ো আগতে কৰিছিলোঁ কিন্তু দেহৰ আধা অংশ উলিয়াই ভাইৰেল হৈ লাভ নাই তোমালোকে ভাল কাম কৰা এদিন সকলোৱে চিনি পাব মা আপুনি ঠিকেই কৈছে দিয়ক ভিডিঅ'ৰ নামত এনেকৈ দেহা উলিয়াই ভাইৰেল হোৱাতকৈ ভাল কাম কৰিলে মানুহে এনেও এদিন চিনি পাব
অ মা আমার বহুত ভুল হৈ গল ঘৰৰ কাম বন এৰি ৰিলছৰ নামত পাগল হ'ব নালাগিছিল আজিৰ পৰা এনেকুৱা নকৰো দিও আৰু এটা কথা কওঁ শুনা দুটামান লাইক ফলোৱাৰছৰ কাৰণে এনেকৈ দেহৰ আধা অংশ উলিয়াই আনক দেখুৱাৰ একো প্ৰয়োজন নাই বেলেগ বৰীৰ দৰে যাতে তোমালোকক কোনোদিনে দেখা নাপাওঁ আহক তেতিয়াহ'লে মা আজি হাহু বোৱাৰীয়ে মিলি আমি একেলগে এটা ৰিলছে বনাওঁ আহক মা